শিক্ষার্থী সকল, আজি আমি কেইটামান অভেদৰ বিষয়ে আলোচনা কৰিম। এতিয়া মই ওপৰত লিখিছোঁ, তোমালোকে দেখিছা কেইটামান বিশেষ পূৰণ ফল। কেইটামান বিশেষ পূৰণ ফল মানে কি? যে দুটা দ্বিপদ ৰাশিৰ কেইটামান বিশেষ ধৰণৰ পূৰণ ফল আমি আলোচনা কৰিম আৰু এই পূৰণ ফলবোৰকে অভেদ বুলি কোৱা হয়, যাক ইংৰাজীত কোৱা হয় আইডেণ্টিটি। এই অভেদবোৰ ব্যৱহাৰ কৰি আমি একে ধৰণৰ আন ৰাশিৰ পূৰণ ফল নিৰ্ণয় কৰিব পাৰিম। এতিয়া এক নম্বৰ অভেদটো আছে এক্স প্লাছ এ, এইটো এটা দ্বিপদ। এক্স প্লাছ বি, ইয়াতো দুটা পদ আছে, এইটো এটা দ্বিপদ। মানে এই দ্বিপদ দুটাৰ পূৰণফলটো হ'ব এক্স স্কুৱেৰ প্লাছ এ প্লাছ বি এক্স প্লাছ এ বি। এতিয়া প্ৰথমতে আমি এই অভেদটো প্ৰমাণ কৰিম। গতিকে প্ৰমাণ কৰিবলৈ আমি কি কৰিম? প্ৰমাণ কৰোঁতে আমি বাওঁফালে লিখি বাওঁফালটো লিখিম বা সোঁফালটোও লিখিব পাৰোঁ। প্ৰমাণত মুঠতে বাওঁফাল যদি লিখোঁ, বাওঁফালৰ পৰা গৈ গৈ সোঁফাল পাব লাগিব, আৰু যদি সোঁফালৰ পৰা লিখোঁ তেতিয়া গৈ গৈ বাওঁফাল পাব লাগিব। আমি বাওঁফালটো লিখিছোঁ, লেফ্ট হেণ্ড ছাইড। এতিয়া তোমালোকে ইতিমধ্যে দ্বিপদ ৰাশিৰে দ্বিপদ ৰাশিক পূৰণ ফল কৰিবলৈ পূৰণ কৰিবলৈ শিকিছা। গতিকে আমি কি কৰিম? এই ৰাশিটোৰে এই ৰাশিটো পূৰণ কৰিম। গতিকে প্ৰথম এক্সেৰে এক্স প্লাছ বিক পূৰণ, প্লাছ এ আছে গতিকে প্লাছ এ ইনটু এক্স প্লাছ বি। তাৰপিছত এক্স ইনটু এক্স, দুটা এক্স পূৰণ ফল এক্স স্কুৱেৰ প্লাছ এক্স ইনটু বি, এইটোক এক্স বিও লিখিব পাৰা, বি এক্সও লিখিব পাৰা। তাৰপিছত এ ইনটু এক্স এ এক্স প্লাছ, কাৰণ এইটো প্লাছ আছে এইটোও প্লাছ আছে, বন্ধনীৰ আগত প্লাছ চিন থাকিলে বন্ধনীটো ভাঙি দিলে বন্ধনীৰ ভিতৰৰ ৰাশিবোৰৰ চিনৰ পৰিৱৰ্তন নহয়, গতিকে চিনটো প্লাছেই হৈ থাকিল, এ প্লাছ এ ইনটু বি মান এ বি। তাৰপিছত এক্স স্কুৱেৰ প্লাছ এ এক্সটো মই আগতে লিখিলোঁ, বি এক্স পিছত লিখিলোঁ প্লাছ এ বি, কাৰণ কিয় পিছত লিখিলোঁ? যে আমাৰ এ এক্স প্লাছ বি এক্স আৰু বি এক্স প্লাছ এ এক্স, ইয়াত আমি কি কৰিছোঁ, ক্ৰমটো সলনি কৰি লিখিব পাৰোঁ যোগৰ ক্ষেত্ৰত ক্ৰম বিনিময় বিধিমতে। তাৰপিছত এক্স স্কুৱেৰ প্লাছ এইটোতো এক্স আছে এইটোতো এক্স আছে, গতিকে আমি এক্সটো এবাৰ লিখিম, কমন লোৱা বুলি আমি যাক কওঁ, এ মাজৰ চিনটো প্লাছ বি ইনটু এক্স, এইটো বিতৰণ বিধিমতে। এতিয়া চোৱা, বিতৰণ বিধিমতে এ প্লাছ বি ইনটু এক্স মানে এই বাহিৰৰ এক্সটোৰে বন্ধনীৰ ভিতৰৰ ৰাশি দুটা পূৰণ, গতিকে এ এক্স প্লাছ বি ইনটু এক্স বি এক্স প্লাছ এ বি, আৰু এইটোৱে আছিল আমাৰ ৰাইট হেণ্ড ছাইড সোঁফাল। তাৰমানে কি হ'ল? প্ৰমাণিত হ'ল, তাৰমানে অভেদ ওৱান অৰ্থাৎ এক্স প্লাছ এ ইনটু এক্স প্লাছ বি ইজ ইকুৱেল টু এক্স স্কুৱেৰ প্লাছ এ বি প্লাছ এক্স স্কুৱেৰ প্লাছ এ প্লাছ বি ইনটু এক্স প্লাছ এ বি আমি পালোঁ। আৰু এতিয়া এই অভেদৰ সহায়ত, এই অভেদটোৰ সহায়ত আমি কেইটামান অংক কৰিম। ইয়াত আৰু কেইটামান অভেদ আছে, মই তোমালোকক পিছত শিকাই দিম। প্ৰথমতে এই অভেদটো প্ৰয়োগ কৰি আমি অংক কেইটামান কৰি লওঁ। অনুশীলনী ইলেভেন ই, চৰি এফ,
অনুশীলনী ইলেভেন এফৰ এক নম্বৰ অংকটো হৈছে অভেদ ব্যৱহাৰ কৰি পূৰণফল উলিওৱা। ইয়াৰ এক নম্বৰ অংকটো হ'ল এক্স প্লাছ থ্ৰী ইনটু এক্স প্লাছ ফ'ৰ। আমাৰ বাওঁফালে যেনেকৈ লিখা আছিল সেনেকৈ লিখা আছে। এতিয়া আমি এইটোৰ সহায়ত, এই অভেদটোৰ সহায়ত পূৰণফল উলিয়াব লাগে, মানে সুফলখিনি লিখিম। এতিয়া ইয়াৰ লগত মিলাই চোৱাচোন, এক্সৰ ঠাইত এক্সে আছে, এৰ ঠাইত থ্ৰী আছে, এ ইকুৱেল টু থ্ৰী। এইটো এক্সৰ ঠাইত এক্সে আছে, বি ইকুৱেল টু ফ'ৰ। এতিয়া আমি সোঁফালত এ আৰু বি ঠাইত থ্ৰী আৰু ফ'ৰ লিখি যাম। লিখিলে এক্স স্কুৱেৰ আছিলে, এক্স স্কুৱেৰ প্লাছ এ প্লাছ বি আছিল, এ মানে থ্ৰী প্লাছ বি মানে ফ'ৰ, এক্স প্লাছ এ বি মানে এ ইনটু বি থ্ৰী ইনটু ফ'ৰ ইজ ইকুৱেল টু এক্স স্কুৱেৰ প্লাছ থ্ৰী প্লাছ ফ'ৰ ছেভেন এক্স প্লাছ টুৱেল্ভ। এইটো হ'ল পূৰণফল। তাৰপিছত দুই নম্বৰ অংকটো আছে এ প্লাছ টু ইনটু এ প্লাছ ছেভেন। এতিয়া ইয়াত আমাৰ এক্স ইকুৱেল টু এ আছে, দ্বিতীয় অংকটোত এক্স ইকুৱেল টু আছে এ, এ ইকুৱেল টু আছে টু, বি ইকুৱেল টু আছে ছেভেন। এইটোৰ লগত মিলালে এক্সৰ ঠাইত এ আছে, এৰ ঠাইত টু আছে, বিৰ ঠাইত ছেভেন আছে। গতিকে আমি সোঁফালে লিখোঁ এক্সৰ ঠাইত এ আছে, ইয়াত এক্স স্কুৱেৰ আছিল গতিকে এ স্কুৱেৰ প্লাছ এ প্লাছ বি আছিল, এৰ ঠাইত টু আছে, প্লাছ বিৰ ঠাইত ছেভেন আছে, ছেভেন এক্সৰ ঠাইত এ আছে, এ প্লাছ এ ইনটু বি, এ মানে টু, বি মানে ছেভেন ইজ ইকুৱেল টু এ স্কুৱেৰ প্লাছ টু প্লাছ ছেভেন নাইন, এ প্লাছ টু ইনটু ছেভেন ফৰ্টিন, এ স্কুৱেৰ প্লাছ নাইন এ প্লাছ ফৰ্টিন পালোঁ আমি পূৰণফল। তাৰপিছত তিনি নম্বৰ অংকটো কৰিছোঁ, তিনি নম্বৰ নহয় চাৰি নম্বৰ, তিনি নম্বৰটো তোমালোকে নিজে কৰিবা। এইটোত আছে ৱাই মাইনাছ থ্ৰী ইনটু ৱাই প্লাছ টেন। তোমালোকে এটা কথা মনত ৰাখিবা যে আইডেণ্টিটি বা অভেদবোৰ প্ৰয়োগ কৰাৰ আগতে অভেদবোৰৰ আকৃতিলৈ নি ল'ব লাগিব। ইয়াতে এইটো প্লাছ চিন আছিল, এইটো মাইনাছ হৈ আছে, গতিকে আমি প্ৰথমতে এই আকাৰটোলৈ নিব লাগিব, ৱাই প্লাছ মাইনাছ থ্ৰী। এতিয়া এক্স মানে ৱাই হ'ল, ইয়াত এক্স মানে আছে ৱাই, এ মানে প্লাছ লিখিলোঁ নহয়, এ মানে মাইনাছ থ্ৰী, আৰু এইটো ৱাই প্লাছ টেন, এক্সৰ ঠাইত ৱাই এইটো লিখিছোঁ, বিৰ ঠাইত টেন আছে। গতিকে আমি এতিয়া এইফালৰ মতে লিখিম এক্স স্কুৱেৰ, আমাৰ এক্সৰ ঠাইত ৱাই আছে, ৱাই স্কুৱেৰ প্লাছ এ, এৰ ঠাইত মাইনাছ থ্ৰী আছে, প্লাছ বি, বিৰ ঠাইত টেন আছে,
x x r ठाइट y आसे प्लस a into b a minus 3 b 10 is equal to y square plus আমি আগতে পঢ়িছিলো যে কি মই তোমালোকক আগতে মনত কৰি দিছিলো যে দুটা বিপৰীত চিহ্নযুক্ত ৰাখি যোগ কৰিবলৈ হলে কি কৰিব লাগে প্ৰথমতে ডাঙৰ পৰমাণুযুক্ত ৰাখিটোৰ পৰা সৰু পৰমাণুযুক্ত ৰাখিটোৰ পৰমাণ বিয়োগ কৰিব লাগে এতিয়া ইয়াত পৰমাণ ডাঙৰ হ'ব 10ৰ 10 আৰু বিয়োগ 3 minus 3 পৰমাণ 3 বিয়োগ কৰিলো আৰু তাৰ পিছত ডাঙৰ পৰমাণুযুক্ত ৰাখিটোৰ আগত থকা চিহ্নটো দিব লাগে ডাঙৰ পৰমাণুযুক্ত ৰাখি 10 তাৰ আগত প্লাস চিহ্ন আছে গতিকে আমি আৰু ইয়াত বেলেগ এটা প্লাস চিহ্ন নিদিলেও হ'ব প্লাস माइनस थ्री इंटू टेन किमान हब माइनस थार्टी इज इक्वल टू वाई स्क्वायर प्लस टेन माइनस थ्री सेवेन वाई प्लस माइनस माइनस थार्टी यू हल एन्सार तार पिसत মই ছয় নম্বৰ অংকটো কৰিছোঁ পাঁচটো তোমালোকে গৃহকৰ্ম কৰিবা এ মাইনাছ ফ'ৰ ইনটু এ মাইনাছ ফাইভ এতিয়া মই আগৰ অংকটোতো কৈছিলোঁ যে প্ৰথমতে আমি ফৰ্মটোলৈ নি ল'ব লাগিব এইটো আকাৰত নি ল'ব লাগিব গতিকে এক্স মানে এ আছে আগে ফৰ্মটোলৈ নি লওঁ মাইনাস ফ'ৰ আমি আগত প্লাছ চিহ্ন দিলে মাইনাছ ফ'ৰটো বন্ধনীৰ ভিতৰত লিখিব পাৰিম কিয় যে বন্ধনীৰ আগত প্লাছ চিহ্ন থাকিলে যেতিয়া বন্ধনীটো ভাঙি দিয়া হয় তেতিয়া ৰাশিবোৰৰ কোনো পৰিৱৰ্তন নহয় গতিকে এ প্লাছ মাইনাছ ফাইভ এতিয়া এইটো আকাৰত হৈ গ'ল কি হ'ল ইয়াত এক্স মানে পালোঁ আমি কি এ আছে ইয়াত এ মানে আছে মাইনাছ ফ'ৰ বি মানে আছে মাইনাছ ফাইভ এতিয়া আমি সোঁফালৰখিনিৰ লগত মিলাই লিখি যাম এক্স স্কুৱেৰ এতিয়া এক্সৰ ঠাইত এ আছে গতিকে এ স্কুৱেৰ প্লাছ এ প্লাছ বি এ মানে মাইনাছ ফ'ৰ প্লাছ বি মানে মাইনাছ ফাইভ প্লাছ এ ইনটু বি এ মানে মাইনাছ ফ'ৰ বি মানে মাইনাছ ফাইভ এতিয়া এ স্কুৱেৰ প্লাছ আকৌ সেইটো পৰ্যায়লৈ আহিলোঁ মই যে কি হয় দুটা একে চিনযুক্ত ৰাখি যোগ কৰিলে কি কৰিব লাগে প্ৰথমতে ৰাখি দুটাৰ পৰমাণ দুটা যোগ কৰিব লাগে ইয়াত মাইনাছ ফ'ৰ আৰু মাইনাছ ফাইভ দুয়োটাই ঋণাত্মক ৰাখি যোগ কৰিব লাগে গতিকে মাইনাছ ফ'ৰৰ পৰমাণ ফ'ৰ প্লাছ মাইনাছ ফাইভৰ পৰমাণ ফাইভ আৰু ইয়াত চৰি ইয়াতে মোৰ এইটো ৰৈ গৈছিলে গতিকে আমি কি কৰিলোঁ প্ৰথম দুটা একে চিনযুক্ত ৰাখি যোগ কৰিবলৈ হ'লে প্ৰথমতে ৰাখি দুটাৰ পৰমাণ দুটা যোগ কৰিব লাগে আমি কৰিলোঁ মাইনাছ ফ'ৰৰ পৰমাণ ফ'ৰ মাইনাছ ফাইভৰ পৰমাণ ফাইভ তাৰপিছত ৰাখি দুটাৰ আগত থকা চিনটো দিব লাগে দুয়োটা ঋণাত্মক ৰাখি গতিকে আগত মাইনাছ চিন হ'ব প্লাছ মাইনাছ ইনটু মাইনাছ প্লাছ হ'ব গতিকে প্লাছ লিখিব নালাগে ফ'ৰ ইনটু ফাইভ টুৱেণ্টি
a square plus minus 9a plus 20. A square plus a minus 9a plus 20. A to whole answer. Tar pisot ami 6 number to korilu. Tar pisot 7 number to korim. Half number to say 7 plus x into x minus 6. Yet ami moi agote koisu je ami ki korim prathomote ami जीटू दीपक पूरण करी बढ़िए है ये दुटा अभेद टूर आकार लो ही लो ही जान सेवेन प्लस एक्स टू एक्स प्लस सेवेन लिखी को पढ़ो और वही टू एक्स प्लस माइनस सिक्स लिखी लो इतिहा याद एक्स और थाइट एक्स है ऐसे अमी लिखी बोल लगा ना ही एर थाइट ऐसे सेवेन बी थाइट माइनस सिक्स गतिके x और थाइट x से आसे x square plus a मने 7 b मने minus 6 into x plus a मने 7 b मने minus 6 is equal to x square plus आपको एता धनात्मक राखी पेलो आमी आरो एता ऋणात्मक राखी गतिके की करিবো লাগে এটা ধনাত্মক আৰু এটা ঋণাত্মক ৰাখি যোগ কৰিবলৈ প্ৰথমতে ডাঙৰ পৰমাণুটোৰ পৰা সৰু পৰমাণুটো বিয়োগ কৰিব লাগে তে 7 ৰ পৰমাণুটো 7 ডাঙৰ হ'ব আৰু 6 ৰ পৰমাণুটো 6 বিয়োগ কৰিলো তাৰ পিছত ডাঙৰ পৰমাণুযুক্ত ৰাখি আগত থকা চিনটো দিব লাগে ডাঙৰ পৰমাণু যুক্ত ৰাখি 7 তাৰ আগত প্লাস চিন আছে গতিকে আৰু মই বেলে এইটো প্লাস দিছোঁ ইয়াত যেটো প্লাস হয় যোগফলটো সেইটো আৰু নিলিখিলে হ'ব যেটো প্লাস হয় 7 প্লাস 7 ইনটু মাইনাস 6 মাইনাস সৰি 42 ইজ ইকুৱেল টু x স্কোৱাৰ plus 7 minus 6 1 গতিকে 1 টু নিলিখিলে হল অকল x লিখিলে হব তাৰ প্লাস এ মাইনাস এ মাইনাস 42 আনসারটো হব x স্কোৱাৰ plus x plus 42 তাৰ পিছত 8 টু কৰিছো Eight to the same 2a plus 4 into 2a plus 7. Yate ami ki likhim 2a plus 4 into 2a plus 7. এতিয়া ইয়াত কি আছে এইটোৰ লগত মিলালে x equal to 2a a equal to 4 b equal to 7 গতিকে কি হ'ব x square x ৰ ঠাইত 2a আছে নহয় 2a whole square plus a plus b 4 a মানে b মানে 7 into x x মানে আছে 2a plus a into b 4 into 7
is equal to 2a square. Ami husokot moi tumaloko koi disilu a plus ab whole square. Mane hutro to asile tu ab whole to the power n is equal to a to the power n into b to the power n. Mane bondhoni tu bhangi dile jitu husok kwa ghat kwa jitu thake heitu duyotate hoy. Gotike iyat hobo 2 square into a square plus 4 plus 7 11 into 2a plus 4 into 7 28 tar piso 2 square 2 into 2 4 a square plus 11 into 2 22a plus 28 a to whole answer 4a square plus 22a plus 28 tar pisot moi 9 number anga tu korisu now number anga tu ase 3p minus 2 into 3p plus 8 is equal to ami agor dore akar tuloi anilom anilole etu ki hobo 3p plus minus 2 3p plus 8 is equal to ইয়াত তার মানে কি আছে আমি চাও x অর ঠাইত আছে 3p a এর ঠাইত আছে minus 2 b এর ঠাইত আছে 8 গতিকে x স্কয়ার মানে 3p হোল স্কয়ার প্লাস কি হবো a প্লাস b a minus 2 b 8 into 3b plus a into b minus 2 into ki hobo 8 minus 2 into 8 a mane minus 2 aru b mane 8 এতিয়া আমি আগৰ অংকটোৰ দৰে 3 স্কয়াৰ ইনটু b স্কয়াৰ প্লাছ এটা ধনাত্মক এটা ঋণাত্মক ৰাখি গতিকে ডাঙৰ পৰমাণ যুক্ত ৰাখিটোৰ পৰা এইটোৰ পৰা সৰু পৰমাণ যুক্ত ৰাখিটোৰ বিয়োগ কৰিম পাৰ্থক্য উলিয়াব লাগে গতিকে পৰমাণটো বিয়োগ কৰিব লাগে গতিকে -2 ইনটু 3p plus a minus a minus 2 into 8 16 9p square 3 square mane 9 plus 8 minus 2 6 into 3p minus 16 is equal to 9p square plus 18p minus 16 এইটো হল উত্তৰ মই এইকেটা অংক তোমালোকক কৰি দিলো আৰু বাকি 1 নম্বৰ অংকটোৰ বাকি থকা অংককেইটা তিনিটা নেকি অংক বাকি আছে এইকেটা তোমালোকে হোমৱৰ্ক কৰিবা ধন্যবাদ